মই এতিয়া বহুত অসুস্থ মই আগতে ৰাইজৰ কামত এনেকৈ ঘূৰি ফুৰিছিলোঁ আৰু মই সকলোকে সহায় কৰিছিলোঁ এতিয়া মই আকৌ আগৰ দৰে হ'লে যদি মই মোক অকণমান কোনোবাই যদি সহায় আগবঢ়ায় মই এনেকৈ আকৌ আগৰ দৰে হ'লে মই ৰাইজৰ বাবে সকলোখিনি যিমানটো পাৰোঁ কৰি যাম বুলি ভাবিছোঁ আৰু মোক অকণমান সহায় লাগে এতিয়া মই এতিয়া একেবাৰে মোৰ অৱস্থাহীন মোৰ ল'ৰাইও হাজিৰা কৰিহে খায় একো চাকৰি বাকৰি নাই এতিয়া মই কেনেকৈ চলিম কি কৰিম আৰু মোৰ মানুহজনো ঢুকাই গ'ল তেখেতৰ বেমাৰটো মই মানুহজন মোৰ মাটি বন্ধক দিলোঁ এতিয়া মই একোৱেই নাই মোৰ ঘৰত কেনেকৈ মই চলিম এতিয়া মই সেইটো ক'ব নোৱাৰোঁ আপোনাৰ কি অসুখ হৈছে মোৰ এতিয়া প্ৰব্লেমটো মানে দুৰ্বল আৰু একে প্ৰিয়ংকাই মোক লৈ আৰু গুণ্টানবো এখেতলোকে মোক মানে তিতাবৰ সৌ দিনা দেখুৱালৈকে তাৰপৰা তাত কৈছে ব্লাডটো বোলে ল'ব লাগিব এনেকৈ ক'লে এতিয়া মই ব্লাডটো মই কেনেকৈ সংগ্ৰহ কৰিম ক'ত পাম মই এই টকা পইচা গতিকে মোৰতো কোনো নাই এতিয়া গতিকে মোক আপোনালোকে অকণমান কোনোবাই সহায় কৰিলে মই অকণমান মুক্তি পাম শদিয়াল গাঁৱৰ আমাৰ প্ৰাক্তন আচলতে সদস্যা হয় আমাৰ পঞ্চায়তৰ এগৰাকী সমাজকৰ্মী আছিলে তেখেতে আজি দুৰাৰোগ্য ৰোগত ভুগি আছে আৰু তেখেতক আমি যিমান পাৰোঁ সহায় কৰিছোঁ কাৰণ দুদিনকৈ আমি ডাক্তৰ ঘৰলৈ নিছোঁ আৰু আমি তাতে এক্সৰেৰ পৰা আদি কৰি চিটি স্কেন সকলোখিনি ECG ব্লাডৰ পৰা আদি কৰি সকলোখিনি আমি কৰা হৈছে আৰু ইতিমধ্যে আমাক ডাক্তৰে জনাইছে যে সোনকালেই মানে ভৰ্তি কৰাবলৈ কৈছে আৰু ব্লাডৰ হেৰিটো একেবাৰে কম মানে 3% মানে তেখেত জীয়াই আছে গতিকে সকলোকে অনুৰোধ জনাইছোঁ আমাৰ এই বাইদেউক অ' গ্ৰুপ তেজ দান কৰি যদি দিয়ে নহয় নিশ্চয় আমাৰ বাইদেউ তেতিয়া মানে সুস্থ হ'ব আৰু আপোনালোকেও আশীৰ্বাদ পাব বাইদেউৰ পৰা বাইদেউৱে দিবনো কি আশীৰ্বাদৰ বাদে গতিকে সকলোকে মোৰ ফালৰ পৰা অনুৰোধ জনাইছোঁ আপোনালোকে পাৰে যদি আমাৰ বাইদেউক সহায় কৰক আৰু আমিও যিমান পাৰোঁ সহায় কৰিছোঁ গতিকে অসমবাসী ৰাইজক অনুৰোধ জনাইছোঁ আপোনালোকে কিবা এটা চিন্তা কৰক